ছাত্র ছাত্রী সকল আজি আমি নবম মানৰ পুনৰ আলোচনাৰ অনুশীলনী R1ৰ 2 নম্বৰ অংকটো আলোচনা কৰিম 2 নম্বৰ অংকটোত আছে দুটা অপৰিমেয় সংখ্যা লিখা যাৰ যোগফল পৰিমেয় আৰু পূৰণফল পৰিমেয় এতিয়া চাও আমি অংকটো কেনে ধৰণৰ কৰিব পাৰো আমি এটা সংখ্যা লিখিছো পৰিমেয় তোমালোকে জানা দুইটো পৰিমেয় সংখ্যা আৰু এটা অপৰিমেয় সংখ্যা লিখিছো √3 হ'ল আৰু এটা আমি সংখ্যা ইফালে ল'লেছো 2 minus root 3 হল দুটা সংখ্যা আমি লিখিছো এটা সোয়া দুই সংখ্যাটোৰ লগত এটা পৰিমেয় সংখ্যাৰ লগত এটা অপৰিমেয় সংখ্যা আমি যোগ কৰিছো তেতিয়া কি হয় যোগফলটো এটা অপৰিমেয় সংখ্যা হয় এটো এটা অপৰিমেয় সংখ্যালৈ পৰিণত হল অপৰিমেয় হল আকো এদুচা এটা পরিমেয় সংখ্যাৰ পৰা √3 এটা অপৰিমেয় সংখ্যা বিয়োগ কৰিছো তেতিয়া হলে বিয়োগফলটো হয় এটা অপৰিমেয় সংখ্যা অপৰিমেয় হল এতিয়া এই অপৰিমেয় সংখ্যা দুটা আমি যোগ কৰি চাওঁচোন 2 plus √3 plus 2 minus √3 এই অপৰিমেয় সংখ্যা দুটা যেতিয়া যোগ কৰো দেখিম আমি ইয়াত কি হয় √3 ইয়াৰ আগত প্লাছ চিন আছে এইটোৰ আগত মাইনাছ চিন আছে গতিকে কটাকটি যাব দুইটো যোগ দুই এইটো হ'ল 4 আমি জানো 4টো এটা পৰিমেয় সংখ্যা গতিকে দুটা অপৰিমেয় সংখ্যাৰ যোগফল ইয়াত পাইছো এটা পৰিমেয় সংখ্যা আকৌ পূৰণ কৰি চাও 2 plus root 3 into 2 minus root 3 এটা অপৰিমেয় সংখ্যা আনটো অপৰিমেয় সংখ্যাৰ লগত পূৰণ কৰিছো এইটো সচন কি হিচাপত আছে a plus b into a minus b a formula to nisnake naile a formula to tumaloke itimode hiki aisa yat ki hoy a square minus b square hoy yat a er jaga ki ase 2 aru b er jaga ki ase √2 hane gotike yat a square hole ki hobo 2 square hobo yat ki hobo √3 square hobo etia 2 dugun 4 2 square mane hol 4 aru √3 √3 puron korile ki hoy 3 হবো 4ৰ পৰা 1 4ৰ পৰা 3 গ'ল থাকিল 1 হল এতিয়া যোচন 1টো কি পালো দুটা অপৰিমেয় সংখ্যা পূৰণ কৰোতে এটা পৰিমেয় সংখ্যা আমাৰ উত্তৰত লাগে গতিকে আমি আমাৰ প্ৰশ্নটোৰ এটা উত্তৰ পালো যে যোচন এজৰ অপৰিমেয় সংখ্যা লিখা যাৰ যোগফল এটা পৰিমেয় সংখ্যা এজৰ এটা নাপালো নে এটো 2 প্লাছ √3 আৰু 2 minus √3 এই দুটা সংখ্যা কি অপৰিমেয় যাৰ যোগফল হল পৰিমেয় সংখ্যা আৰু পূৰণফল হল পৰিমেয় সংখ্যা এনেকুৱা আহি আমি আৰু সংখ্যা লিখিব পাৰো জানে মই দেখুৱাই দিছো সোৱা 5 plus √5 আৰু 5 minus √5 তোমালোকে এনেকুৱা আহি আৰু যি ইচ্ছা এনেকুৱা কিছুমান সংখ্যা লিখি যাব পাৰা যেনে আৰু এটা মই দেখুৱাইছো 7 মাইনাছ √2 এনেকুৱা আহি কিছুমান সংখ্যা আৰু লিখিব পাৰা এতিয়া আমি 3 নম্বৰ অংকটোলৈ যাম 3 নম্বৰ অংকটোত আছে চোৱাচোন সংখ্যা ৰেখাৰ সহায়ত -5 আৰু 5ৰ মধ্যৱৰ্তী অখণ্ড সংখ্যাবোৰ লিখা এতিয়া অখণ্ড সংখ্যা তোমালোকৰ নিশ্চয় মনত আছে ঋণাত্মক সংখ্যা আৰু ধনাত্মক সংখ্যাবোৰ শূন্যৰ পৰা আৰম্ভ কৰি 1 2 3 4 এনেকে অসীমলৈকে আৰু এফালে শূন্যৰ পৰা এইটো চাইডে -1 -2 -3 -4 এনেকে অসীমলৈকে এই গোটেইবিলাক লগ লাগি অখণ্ড সংখ্যা হয় এতিয়া মই এটা সংখ্যা ৰেখা আঁকিছো ইয়াত শূন্য আৰম্ভ চোৱাচোন শূন্য ইফালে 1 2 3 4 5ৰ লৈকে লিখিছো এফালে -5ৰ লৈকে লিখিছো এতিয়া -5 আৰু 5ৰ মাজত কি কি আছে এইকণৰ পৰা আৰম্ভ হৈছে হয়নে এইকণৰ পৰা আৰম্ভ কৰি 4 লৈকে মুঠ 9টা সংখ্যা আছে গতিকে -5 আৰু 5ৰ মাজত থকা সংখ্যা বুলি ক'লে আমি কি কি লিখিব লাগিব -4 -3 -2 -1 0 1 2 3 4 এইকেইটা হৈছে -5 আৰু 5ৰ মধ্যৱৰ্তী সংখ্যা এতিয়া আমি 4 নম্বৰ অংকটোলৈ যাম 4 নম্বৰ অংকটোত চোৱাচোন দিয়া আছে সূচক বিধি এইটো বিধি প্ৰয়োগ কৰি দেখুৱাব লাগে যে a টু দি পাৱাৰ 0 ইকুৱেল 1 ইয়াত আমাক এটা চৰ্ত দিয়া আছে m টো n ৰ সৈতে সমান বুলি এতিয়া অংকটো চাওঁ আমি কেনে ধৰণৰ কৰিম ইয়াত দিয়া আছে a টু দি পাৱাৰ m ডিভাইডেড বাই a টু দি পাৱাৰ n ইজ ইকুৱেল কি হয় a টু দি পাৱাৰ m মাইনাছ n য'ত m ইজ ইকুৱেল n বুলি দিয়া আছে আমাক হয়নে এইটো আমি ইতিমধ্যে ক্লাছ 8ত শিকি আহিছোঁ এতিয়া চাওঁচোন এই হৰণটো আমি এনেধৰণেৰে লিখিব নোৱাৰোঁনে হয়নে
a to the power m by a to the power n hane etia sosun jehetu m to n or hoite homan gotike ami sob n bilakor jagat m likhi dibonu arone etia likhi diunte ki hol a to the power m yat n asile yat moi m likhi dilu yat n asile yat m likhi dilu hol এতিয়া a to the power m a to the power divided by a to the power m একটা বস্তুৰ একটা বস্তু গুণন কৰিছো গতিকে এক উলাব হয়নে এফালে m ৰ পৰা m বিয়োগ হলে a to the power 0 হয়নে গতিকে ইয়াত 1 is equal কি পালো আমি a to the power 0 বা উলুতা লিখিলে a to the power 0 is equal 1 এটো কি আমাক প্ৰমাণ কৰিবলৈ দিছিলে গতিকে এটো ইতিমধ্যে আমাৰ প্ৰমাণ কৰা হৈছে এতিয়া আমি 5 নম্বৰ অংকটো চাম এতিয়া আমি 5 নম্বৰ অংকটো চাম 5 নম্বৰ অংকটো চোৱা কি দি আছে সূচক বিধি প্ৰয়োগ কৰিব লাগে আৰু এই সূচক বিধিটো আমি প্ৰয়োগ কৰিব লাগে আৰু প্ৰমাণ কৰিব লাগে a to the power - n is equal 1 by a to the power n এতিয়া আমি সূচক বিধিটো মই লিখি লৈছো দিয়া আছে a to the power m divided by a to the power n is equal a to the power m minus n যত m is equal 0 এতিয়া যাওঁ a হৰণটো a হৰিটো আমি কেনে ধৰে লিখিব পাৰো এফালে একে ৰাখিছো মই a হৰিটো লিখিব পাৰো a to the power m by a to the power n হয়নে আমি হৰণক এনে ধৰণে লিখিব পাৰো এফালে একে আছে এতিয়া m ৰ জাগাত আমি কি বহাব লাগিব শূন্য বহাব লাগিব এটো আমাক দিয়া আছে m ৰ জাগাত যেতিয়া শূন্য বহাই দিওঁ যে a to the power 0 হৈ যায় বাকিখিনি ইয়াত m ৰ জাগাত এটোটো শূন্য বহাইছো হয়নে এতিয়া সো a to the power 0 মানে আমি কিমান পাই আহিছো আগতে এখনতে মই লিখি দিছো যেহেতু a to the power 0 is equal 1 গতিকে ইয়াত মই কি বহাইছো a to the power 0 জাগাত 1 বহাইছো 1 divided by এটো একে আছে a to the power n হয়নে এফালে 0 - n মানে কিমান - n হয়নে ইয়াত a ওপৰত - n a টুকে ইফালে আনি পেলাই লিখিলো a to the power - n সমান 1 by a to the power n এটুকে আমাক প্ৰমাণ কৰিবলৈ দিছিলে গতিকে ইয়াত যিহেতু এটো লাগল আমি লিখিব পাৰো প্ৰমাণিত বুলি